নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, ভিডিঅ'সমূহ চাই যদি ভাল পায় মোৰ পেজটো ফ'ল' কৰি দিব আৰু ইউটিউব চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি দিব বুলি অনুৰোধ জনালোঁ। সৰুপাৰ পাকঘৰলৈ সকলোকে স্বাগতম জনাইছোঁ। আহকচোন আজি মোৰ পাকঘৰত প্ৰেছাৰ কুকাৰত অতি সহজতে কেনেকৈ আমি পোলাও ৰান্ধিব পাৰোঁ তাৰে এটি ৰেচিপিৰ ভিডিঅ' মই প্ৰস্তুত কৰিছোঁ, তাকে আপোনালোকলৈ আগবঢ়ালোঁ। আনফালে মই প্ৰেছাৰ কুকাৰটো গেছত উঠাই দিছোঁ, দি তাতে মই দুচামুচতকৈ অলপ বেছি মই ঘি দি দিছোঁ। ঘি দি তাতে মই এতিয়া শুকান মছলাখিনি দিম। তেজপাত দিলোঁ 2টা আৰু দালচেনি, ইলাচি, শুকান জলকীয়া, তাৰপিছত গোটা জিৰা গোটেইখিনি দি দিছোঁ। দিয়াৰ পিছত মই আদা নহৰু পেষ্ট দিলোঁ। দি অকণমান ভাজি লৈ তাতে মই অকণমান চেনি দিম। এতিয়া চেনি অকণমান দিলে পোলাওৰ কালাৰটো ভাল হয়, সেয়ে মই অকণমান চেনি দিলোঁ। চেনিটো অপশ্যনেল হয়, নিদিলেও কথা নাই। মই গৰম মছলাৰ পেষ্ট অকণমান দিলোঁ আৰু পিঁয়াজৰ পেষ্ট দি দিলোঁ। দি অকণমান ভাজি লৈ মই তাতে তিয়াই ৰখা বাচমতি চাউল দি দিছোঁ। ভাজি ল'ম। এতিয়া বাচমতি চাউলখিনি মই 10 মিনিটমান সময় কম জুইত ভাজি লৈছোঁ। লৈ চাউলখিনি ভিজ খোৱাকৈ মই ইয়াতে পানী দি দিলোঁ। দিয়াৰ পিছত তাতে মই ড্ৰাই ফ্ৰুইটছখিনি দি দিছোঁ। কিচমিচ আৰু কাজু বাদাম দিছোঁ, মই বেছি দিয়া নাই। তাৰপিছত মই ঢাকন লগাই এটা হুইচেল মাৰি দিলোঁ। পোলাওত সদায় এটা হুইচেল মাৰি দিব। চাওকচোন, এটা হুইচেল মৰাৰ পিছত সুন্দৰকৈ পোলাওটো সিজি উঠিছে আৰু চাওক জৰজৰীয়া হৈ ধুনীয়া হৈ উঠিছে। এতিয়া গৰমে গৰমে মাংসৰ লগত পৰিৱেশন কৰক। মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ।